আমার ছাত্র ছাত্রী সকল তোমালোক আটাইকে মোর চ্যানেলৰ আজি ক্লাসলৈ স্বাগতম জনাইছো। আমি তোমালোকৰ অধ্যায় চারি পরমাণু গঠন পঢ়ি আছিল। তো আগৰ ক্লাসত আমি থমসনৰ পরমাণু গঠন আহি আৰু ৰাদারফোর্ডৰ পরমাণু গঠনৰ আহি পঢ়িছিল। আমি থমসনত কি পাইছিল যে থমসনে এনেকুৱাকে কৈছিলে যে যেনেকে তরমুজত যেনেকে আমি যিখিনি খাও গুলপীয়া বা রঙা রঙের সেইখিনি যেনেকে হেনেকে পজিটিভ যিখিনি আধান যিখিনি ধনাত্মক আধান সেইখিনি হেনেকে গোটেই তরমুজটোত আগুৰি থাকার দরে পরমাণুটোরও গোটেইখিনি সেই ধনাত্মক আধানখিনি আগুৰি থাকে। আর তরমুজত যেনেকে গুটিবোৰ থাকে হেনেকে ঋণাত্মক আধানবোৰ সেই তরমুজ মানে পরমাণুটোর ভিতৰত হিচৰিত হৈ থাকে। আর দুইটা এনেভাবে হিচৰিত হৈ থাকে যে ধনাত্মক আর ঋণাত্মক মুঠ আধান এটাই আনটোক নালিফাই কৰি পেলাই গোটেই পরমাণুটো কি হয় প্রথম অবস্থাত থাকে, না ধনাত্মক না ঋণাত্মক। এইটো আছিলে থমসনৰ মডেল। কিন্তু থমসনৰ মডেলটোত কিছুমান ভুল ওলাইছিল আৰু সবতকৈ ডাঙৰ ভুলটো কোনে দেখাইছিল, ৰাদারফোর্ডে। তো ৰাদারফোর্ডে এটা পৰীক্ষা কৰিছিলে, তোমালোকক সেই পৰীক্ষাটো আগৰ ক্লাছত মই আলোচনা কৰিছোঁ যে এখন এনেকে গোল্ড মানে সোণৰ পাত লৈছিলে আৰু তাৰ মাজেৰে কি হৈছিলে এনেকে আলফা কণিকা আলফা রশ্মি পার হয়ে যাবলে দিছিলে। তো এই গোল ফয়েলর মাজেরে যেতে আলফা রশ্মি পার হয়ে যাবলে দিছিলে তেতিয়া রাদারফোর্ডে কি দেখিছিলে যে 1200 আলফা রশ্মির ভিতরত মাত্র এটা রশ্মিহে ঘুরি আহিছে। ইয়ার পৰা রাদারফোর্ডে পরমাণুর এটা নতুন ধারণা দিছিলে। সেই নতুন ধারণাটো মতে কি আছিলে যে গোটেই পরমাণুটোর যিখিনি ধনাত্মক আধান সেইখিনি তার কেন্দ্রত থাকে, কেন্দ্রত থুক খাই থাকে আর তার চারিওফেলে ইলেকট্রনবোর ঘুরি থাকে। কিন্তু রাদারফোর্ডে এই ইলেকট্রনবোর কি হিসাবত ঘুরি থাকে বা কেনেকুয়া পরিস্থিতিত থাকে তার বিষয়ে একো কোৱা নাছিলে, জাস্ট কৈ দিছিলে যে ইয়ার চারিওফেলে ইলেকট্রনবোর ঘুরি থাকে। কিন্তু এটা কথা আমি জানো যে ইলেকট্রনে যেতিয়া গতি করে ইলেকট্রনে যেতিয়া গতি করে তেতিয়া কি হয় ই শক্তি এৰি দিয়ে, মানে এটা ইলেকট্রন যদি এনেকে যাই থাকে তেতিয়াহলে তাক যে গতি শক্তি দিয়ে তার কারণে সি কি করে তার শক্তি এৰি দি গৈ থাকে। তো ধরা হল এইটো ধনাত্মক আধান, রাদারফোর্ডৰ মতে গোটেই ধনাত্মক আধানখিনি মাজত আছে আর এই ইলেকট্রনটোৱে এনেকে ইয়ার চারিওপিনে ঘুরি আছে। তো রাদার এই ইলেকট্রনটোর নিজা শক্তি আছে কারণে ইয়ার চারিওফালে ঘুরি আছে। কিন্তু আমি জানো যে ইলেকট্রনে যেটা গতি করে সি শক্তি এৰি দিয়ে। তো এইটো ধনাত্মক আধান আর ইলেকট্রনটো কি হয় ঋণাত্মক আধান। তো ধনাত্মক আধান আর ঋণাত্মক আধান কি হব, এটা ধনাত্মক এটা ঋণাত্মক হলে এটাই আনটোক আকর্ষণ করিব। কিন্তু ইলেকট্রনটোৱে নিজৰ শক্তির কারণে এটা পথেদি ঘুরি আছে, কিন্তু ই যদি নিজৰ শক্তি হেরাই পেলায় তেতিয়াহলে কি করব, এই ধনাত্মক আধানটোৱে তাক বেছিকে নিজৰ ফালে টানি হলে নাই, গতিকে ইলেকট্রনটো কন্টিনিউ এনেকে ঘুরি থাকার সলনি কি হব তার পাতটো লাহে লাহে এনেকে সরু হয়ে গৈ থাকিব। সরু হয়ে গলো এটা সময় কি ধনাত্মক আধানৰ লগত মিলি যাব, তেতিয়াহলে কি হব যিটো পরমাণুর ডাঙৰ গঠন আছিলে পরমাণুর যিটো গঠন সেইটো ষ্টেবল নহয়। তার মানে পরমাণু ধৰি লওক এক ঘণ্টা আগতে বস্তুটো যিমান ডাঙৰ আছিলে এক ঘণ্টা পিছত সৰু হৈ যাব, কারণ ই এনেকে ঘুরি ঘুরি এই মাজত জিন যাব। কিন্তু সেনেকুৱাটো নহয়, যেনেকে এই পেনটো মই যেতিয়াই কিনিছিলো ইয়াতো অসংখ্য বিলিয়ন মিলিয়ন পরমাণু আছে, হয় নে নহয়? সেই পরমাণুবোৰটো যেনেকুৱা সেনেকুৱা আকাৰতে আছে, সেইকাৰণে এই পেনটোৰ আকাৰ সলনি হোৱা নাই। তার মানে এই ইলেকট্রনবোৰ যেতিয়া ইয়াৰ চাৰিওফালে ঘূৰি থাকিব ই শক্তি এৰি দিলেও ইয়াতে পৰি যাব নোৱাৰে, তাৰ বিষয়ে ৰাদারফোর্ডে একো কোৱা নাছিলে। ৰাদারফোর্ডে জাষ্ট কৈছিলে ই ঘূৰি থাকিব। তো ৰাদারফোর্ডৰ যিটো আহি আছিলে তাতে এইখিনি ভুল আছিলে। ৰাদারফোর্ডে এইখিনিলৈকে ঠিকে কৈছিলে যে গোটেই পৰমাণুটোৰ যিখিনি মেক্সিমাম ভৰ সেইখিনি ধনাত্মক আধানে ৰাখে আৰু সেই গোটেইখিনি কেন্দ্ৰত থুক খাই থাকে আৰু বাকী ইলেকট্ৰনবোৰে তাৰ চাৰিওফালে ঘূৰি থাকে। ইয়ালৈকে ৰাদারফোর্ডৰ আহিটো ঠিকে আছিলে, কিন্তু ৰাদারফোর্ডে সেই ইলেকট্ৰনবোৰ কি হিচাপত ঘূৰি থাকে, কোনটো ঠাইত থাকিব, ইয়াৰ পৰা কিমান দূৰত কেনেকুৱা হিচাপত থাকিব,
প্রতিটো ইলেকট্রনৰ শক্তি কিমান হ'ব সেইবোৰৰ বিষয়ে একো কোৱা নাছিল। তো সেইবোৰৰ বিষয়ে কবলৈ কোন আহিলে? নিলস বোৰ। তো নিলস বোৰে ৰাদাৰফোৰ্ডৰ মডেলটোকে আৰু অলপ ইমপ্ৰুভ কৰিলে। নিলস বোৰে এই ৰাদাৰফোৰ্ডৰ পৰমাণুটোৰ সীমাবদ্ধতাখিনি গুচাই কেতামান আৰু নতুন তাৰ লগতে কনসেপ্ট যোগ কৰি দিলে। যোগ কৰি পেলাই এটা ফাইনেল পৰমাণুৰ আগিৰ গঠন দিলে। তো এই নীল বোৰে কি কলে যে ধনাত্মক আধানখিনিটো কেন্দ্ৰত থাকিবই থুক খায়, কিন্তু এই যিবোৰ ইলেকট্রন ইয়াৰ চাৰিওফালে ঘূৰি থাকিব সি সদায় নিজ কক্ষপথত ঘূৰিব। এই ইলেকট্রনবোৰ ইয়াৰ চাৰিওফালে ঘূৰি থাকিব। ঘূৰিবলে প্ৰতিটো ইলেকট্রনে তাৰ নিজৰ শক্তি অনুযায়ী এটা কক্ষপথ বাছি ল'ব আৰু সি যিমান ঘূৰিলেও সেই কক্ষপথৰ পৰা এৰ খাই নাযায়। গতিকে ই কি হ'ব, ই এনাৰ্জি এৰি দি পেলাই এনেকে আহি মাজত সোমাই নাযায়, ই সদায় এটা ফিক্স কক্ষপথত ঘূৰি থাকিব। এইটো হৈ গ'ল ৰাদাৰফোৰ্ডৰ নিলস বোৰৰ আৰু এইখিনিক আৰু ভাল কৰি পেলাই নিলস বোৰে এইটো কলে যে ইলেকট্ৰনবোৰে এই ধনাত্মক আধানৰ চাৰিওফালে এটা ফিক্স কক্ষপথত ঘূৰি থাকিব আৰু সেই কক্ষপথটো সেই ইলেকট্ৰনটোত কিমান শক্তি আছে তাৰ ওপৰত নিৰ্ভৰ কৰিব। আৰু যদি কিবা কাৰণত এটা ইলেকট্ৰন ইয়াৰ পৰা ইয়ালৈকে জঁপিয়াই ভিতৰৰ কক্ষপথৰ পৰা বাহিৰৰ কক্ষপথলৈ জঁপিয়াই, তেতিয়াহ'লে কি হ'ব, তাক শক্তি দিব লাগিব। আৰু সি যদি বাহিৰৰ পৰা ভিতৰলৈ যায় তেতিয়াহ'লে তাক শক্তি দিব লাগিব, আৰু ভিতৰৰ পৰা বাহিৰলৈ হ'লে সি কি কৰিব, শক্তি এৰি দিব। মানে শক্তিৰ আদান প্ৰদান কৰি পেলাই সেই এটা কক্ষপথৰ পৰা আন এটা কক্ষপথলৈ সেই ইলেকট্ৰনবোৰ গতি কৰিব পাৰে। ইয়াৰ পৰা কি কব পাৰি যে প্ৰতিটো কক্ষপথৰে এটা নিৰ্দিষ্ট শক্তি ৰেঞ্জ, এটা শক্তি থাকিব। সেই শক্তিখিনি থাকিলেহে সেই ইলেকট্ৰনটোৱে সেই কক্ষপথটোত গতি কৰিব পাৰিব। যদি সেই ধৰি লোৱা ইলেকট্ৰন ভোল্ট এটা এই ইলেকট্ৰনৰ শক্তিৰ এটা একক, তোমালোকে শক্তিৰ একক জুল বুলি পাইছা, শক্তিৰ আন এটা একক ইলেকট্ৰন ভোল্ট। তো যদি কিবা এটা ইলেকট্ৰনৰ 13.6 ইলেকট্ৰন ভোল্ট শক্তি থাকে তেতিয়াহ'লে সি কি কৰিব, প্ৰথম কক্ষপথত থাকিব, তাতকৈ বেছি থাকিলে সি বাহিৰৰ কক্ষপথত থাকিব। এনেকে প্ৰতিটো ইলেকট্ৰনে শক্তি অনুযায়ী বিভিন্ন কক্ষপথত থাকিব। এইখিনি হৈ গ'ল নিলস বোৰৰ কাৰেকশ্যন, তো তোমালোকে কিতাপতে আছে, মই সেইকাৰণে বোৰ্ডত লিখি নিদিওঁ কোনখিনি কথা ক'লো, সেইখিনি কথা এতিয়া মই কিতাপৰ পৰা তোমালোকক মাতি দিম। তোমালোকে নিজৰ নিজৰ বহীৰ কিতাপৰ পেজ নম্বৰ 48 উলিয়াই লওক। এতিয়া আমি ৰাদাৰফোৰ্ডৰ পৰমাণুৰ সীমাবদ্ধতাখিনি কিতাপত কি বুলি দিছে মই বুজাই দিলোঁ, এতিয়া কিতাপৰ খিনি তোমালোকে চাবা। তো ৰাদাৰফোৰ্ডৰ পৰমাণুৰ আৰ্হিৰ সীমাবদ্ধতা, বৃত্তাকাৰ কক্ষপথত ইলেকট্ৰনৰ পৰিভ্ৰমণ সুস্থিৰ হোৱাটো আশা কৰা নাযায়। বৃত্তাকাৰ কক্ষপথত যিকোনো কণাৰ ত্বৰণ ঘটে। তো তোমালোকক ইয়াৰ আগতে মই কি বুজাইছোঁ, তোমালোকক ইয়াৰ আগতে মই গতি চেপ্টাৰটো পঢ়াইছিলোঁ আৰু গতি ত্বৰণ কি বুজাইছোঁ, আৰু আমি কি গম পাইছোঁ যে ত্বৰণ হ'বলৈ হ'লে শক্তি লাগে। তো যদি বৃত্তাকাৰ পথত এই ইলেকট্ৰনবোৰ ঘূৰিবলৈ ত্বৰণ ঘটে তেতিয়াহ'লে কি হ'ব, সি শক্তি বিকিৰণ কৰিব। ত্বৰণৰ সময়ত আধানযুক্ত কণাই শক্তি বিকিৰণ কৰে। মই অলৰেডি তোমালোকক বুজাইছোঁ যদি এই বস্তুটো অকল বৃত্তাকাৰ পথত কোনো কক্ষপথ নাথাকে, ইলেকট্ৰনটো যদি অকল বৃত্তাকাৰ পথত ঘূৰি থাকে, ই কি হ'ব, ইয়াৰ শক্তি হেৰুৱাই পেলাব, কাৰণ ই সময়ে সময়ে এনেকৈ শক্তি বিকিৰণ কৰিব। এনেদৰে ঘূৰ্ণয়মান ইলেকট্ৰনে শক্তি হেৰুৱাৰ আৰু শেষত নিউক্লিয়াছত পতিত হ'ব। এইটোৱে হোৱা হ'লে পৰমাণু অতিশয় অশান্ত
এইটোৱে হোৱা হলে পৰমাণু অতিশয় অশান্ত আনষ্টেবল হ'লহেঁতেন আৰু আমি যি ৰূপত পদাৰ্থক জানো তেনে ৰূপত পদাৰ্থ নাথাকিলহেঁতেন। আমি জানো যে পৰমাণুসমূহ সম্পূৰ্ণৰূপে সুস্থিৰ। তো এইখিনি বুজি পালা? যদি এই কথাটো আগতেও কৈছো মই যে যদি ইয়াতে কি হল হয় ইলেক্ট্রনবোৰ নিজা কক্ষপথ নাথাকিল হয় এনেকে ঘূৰি ঘূৰি আহি পেলাই এই কেন্দ্ৰত পাতিত হৈ গল হয় কিহৰ কাৰণে, কাৰণ ই যেতিয়া বৃত্তাকাৰ পথত ঘূৰিব তাৰ শক্তি বিকিৰণ কৰিব, বিকিৰণ কৰিলে এই ইলেক্ট্ৰনটোৰ শক্তি কমি যাব আৰু যিমানে কমি যায় এই ধনাত্মক আধানে তাক নিজৰ ফালে টানি নিজত সুমুৱাই পেলাব, তেতিয়া পদাৰ্থৰ যিটো আকাৰ আছিলে সেইটো নাইকিয়া হৈ যাব। কিতাপৰ বাক্যখিনি বুজি পালা? এতিয়া পিছৰখিনি চোৱা। বৰণৰ চৰি বৰৰ পৰমাণুৰ আৰ্হি নীল বৰ, এইমাত্ৰ মই কৈছোঁ নীল বৰে কি কৈছিলে ৰাদাৰফৰ্ডৰ পৰমাণুৰ আৰ্হিত যিখিনি ভুল আছিলে, যিখিনি আখোৱা আছিলে, সেইখিনি নীল বৰে শুধৰাই পেলাই এটা নতুন আৰ্হি দিছিলে যিটো ৰাদাৰফৰ্ডৰ আৰ্হিৰ নিচিনাই অকণমান ইম্প্ৰুভড। তো নীল বৰে কি কৈছিলে চোৱা, ৰাদাৰফৰ্ডৰ পৰমাণুৰ আৰ্হিৰ প্ৰতিকূলে দৰ্শোৱা ওজৰ আপত্তিবোৰ নিষ্পত্তি কৰিবলৈ নীল বৰে পৰমাণুৰ আৰ্হিৰ তলৰ স্বীকাৰ্যসমূহ আগবঢ়াইছিল। এক নম্বৰ, পৰমাণুৰ ভিতৰত ইলেক্ট্ৰনৰ কিছুমান নিৰ্দিষ্ট অনুমোদিত কক্ষপথহে থাকে, মানে ইলেক্ট্ৰনটোৱে এটা নিৰ্দিষ্ট কক্ষপথতহে ঘূৰিব পাৰে, সি য'তে ত'তে যেনেকৈ তেনেকৈ ঘূৰি থাকিব নোৱাৰে। দুই নম্বৰ, এই কক্ষপথবোৰত ঘূৰি থাকোঁতে ইলেক্ট্ৰনে শক্তি বিকিৰণ নকৰে। চোৱা, সাধাৰণতে যদি ইয়াৰ কক্ষপথ নাথাকিল হয় এইটো ধনাত্মক অংশ ইলেক্ট্ৰন এটা ঘূৰি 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 এনেকে সোমাই গ'ল হয়, এইটো আছিলে ৰাদাৰফৰ্ডৰ আৰ্হিত, একো কক্ষপথৰ কথা কোৱা নাই। তো ৰাদাৰফৰ্ডৰ আৰ্হিত এইখিনি আখোৱা আছিলে, কিন্তু নীলবৰে কি ক'লে যে এই ইলেক্ট্ৰনবোৰে এটা নিৰ্দিষ্ট কক্ষপথতহে ঘূৰিব পাৰে আৰু এই যেতিয়া নিৰ্দিষ্ট কক্ষপথত ঘূৰি থাকিব তেতিয়া ই কোনো বিকিৰণ নকৰে, ভিতৰলৈ বিকিৰণ নকৰে, বাহিৰলৈ বিকিৰণ নকৰে। যদি শক্তি বিকিৰণ নকৰে ই নিজৰ শক্তি নেহেৰুৱালে ই নিজৰ কক্ষপথতে সদায় ঘূৰি থাকিব, ই ইয়াতে জাহ নাযায়। তো এই দুটা হৈ গ'ল বৰৰ পৰমাণুৰ আৰ্হি। তোমালোকৰ পৰীক্ষাত দুটা ধৰণৰ প্ৰশ্ন আহিব পাৰে। এক নম্বৰ প্ৰশ্ন আহিব পাৰে ৰাদাৰফৰ্ডৰ পৰমাণুৰ আৰ্হিৰ সীমাবদ্ধতা, এই গোটেই যিটো পেৰেগ্ৰাফ এইখিনি বৃত্তাকাৰ কক্ষপথত, ৰবা ফকাছ হোৱা নাই, এইখিনি যি এই গোটেই পেৰেগ্ৰাফটো হ'ব এই প্ৰশ্নটোৰ উত্তৰ, ৰাদাৰফৰ্ডৰ পৰমাণুৰ আৰ্হিৰ সীমাবদ্ধতা। আৰু যদি সোধে বৰৰ পৰমাণুৰ আৰ্হিটো কি, তেতিয়াহ'লে এই স্বীকাৰ্য দুটা তোমালোকে লিখিব লাগিব। এইখিনি মই আকৌ বৰ্ডত লিখি দিয়া নাই, তোমালোকে ধুনীয়াকৈ এইখিনি এই প্ৰশ্ন এই যি দুটা হেডলাইন এই হেডলাইন দুটাকে প্ৰশ্ন হিচাপে বনাই ধুনীয়াকৈ লিখি ল'বা। তাৰপিছত এই কক্ষপথবোৰ বা চেলবোৰক শক্তি স্তৰ বোলা হয়। চিত্ৰত পৰমাণু তাত থকা শক্তি স্তৰবোৰ দেখুওৱা হৈছে। তো এইটো ধৰি লোৱা নিউক্লিয়াছ, নিউক্লিয়াছত ধনাত্মক, এতিয়ালৈকে আমি ধনাত্মকখিনিয়ে পাইছোঁ আৰু নিউট্ৰন থাকে এইটো পাম আৰু অলপ পিছত। তো এই নিউক্লিয়াছৰ চাৰিওপিনে এনেকৈ শক্তি স্তৰবোৰ থাকে। আহা আমি শক্তি স্তৰবোৰৰ বিষয়ে পঢ়ো আৰু বুজি লওঁ। তো এতিয়া মই ইয়াতে নীলবৰে যিটো পৰমাণুৰ আৰ্হি দিছিলে সেই আৰ্হিটো ইয়াতে মই আঁকিছো, ইয়াতে এইটো নিউক্লিয়াছ। তো আমি এতিয়ালৈকে কি গম পাইছো যে যিখিনি ধনাত্মক আধান সেইখিনি নিউক্লিয়াছত থাকে আৰু ইয়াৰ চাৰিওফালে নিৰ্দিষ্ট কক্ষপথত ঋণাত্মক আধানবোৰ ঘূৰি থাকে হয়। সো এতিয়া তোমালোকে এটা নতুন কথা শিকিবা, সেইটো হল নিউট্ৰন। নিউট্ৰন যি ধনাত্মকো নহয় আৰু ঋণাত্মকো নহয়, ই ধনাত্মকো নহয় ঋণাত্মকো নহয়, নিউট্ৰনটো কি হয় প্ৰথম, এইটো আন এটা কণিকা। তোমালোকে জানা যে ধনাত্মকটো কি নাম প্ৰটন, ঋণাত্মকটোৰ কি নাম ইলেক্ট্ৰন, এই দুটা জানা। আৰু তোমালোকে এতিয়ালৈকে কি গম পাইছা যে প্ৰটনটো নিউক্লিয়াছত থাকে আৰু এই ইলেক্ট্ৰন কেইটা
এই নিউক্লিয়াসৰ চাৰিওফালে নিৰ্দিষ্ট কক্ষপথত ঘূৰি থাকে। তেনেহলে নিউট্ৰনটো কত থাকিব? নিউট্ৰনটো 1932 চনত এই বাক্যটো লিখি লবা পিছত নিউট্ৰন 1932 চনত জে চাডুইকে আবিষ্কাৰ কৰিছিল, ঠিক আছে। তার আগত তোমালোকে প্রোটন নিউট্রন ইলেকট্রন কেতিয়া কেতিয়া আবিষ্কার হয়েছিল আর কোনে কোনে আবিষ্কার করেছিল কিতাবত চাই লিখি লবা। তো 1932-ত ছাদ্রিকে কলে যে অকল ধনাত্মক আর অকল ঋণাত্মক নহয়, এটা নিউট্রন বলে প্রথম কণাও পরমাণুর ভিতর থাকে। আর এই নিউট্রন তো কোথা থাকে জানা? এই নিউক্লিয়াস, মানে নিউক্লিয়াসত কি থাকিব? দুটা বস্তু, এটা প্রোটন থাকিব আর এটা নিউট্রন থাকিব। এতিয়া তোমালোকে ভাবি চাওচোন, নিউক্লিয়াসটো ধনাত্মক হব নে ঋণাত্মক হব? চোৱা, এই নিউক্লিয়াসৰ প্ৰটনটো ধনাত্মক আর নিউট্রনটো একো নহয়, সেইকাৰণে শূন্য বুলি লিখিছো, ধনাত্মকো নহয় ঋণাত্মকো নহয়। গতিকে এটা যদি ধনাত্মক থাকে, এটা যদি প্ৰথম কণা থাকে, নিউক্লিয়াসটো আলটিমেটলি কি হৈ যাব? আমাৰ ধনাত্মক কণা। এই প্ৰটনৰ ভর যিমান, নিউট্রনৰ ভৰো সিমান। আৰু সাধাৰণতে পৰমাণু এটাত যিমানটা প্ৰটন থাকে নিউট্রনৰ সংখ্যাও সমান থাকে। সাধাৰণতে যিবোৰ বহুত ডাঙৰ পৰমাণু, ইউৰেনিয়াম, তাৰপিছত থোৰিয়াম, সেইবোৰত নিউট্রনৰ সংখ্যা বেছি থাকে, সেইটো বেলেগ কথা। কিন্তু সাধাৰণতে যিবোৰ নৰ্মেল হাইড্ৰজেন, হিলিয়াম, লিথিয়াম, এইবোৰত কি হয়, প্ৰটনৰ সংখ্যা আৰু নিউট্রনৰ সংখ্যা প্ৰায় সমান থাকে, মানে সদায় সমান। তোমালোকে প্ৰটন আৰু নিউট্ৰনৰ সংখ্যা সমান বুলি ধৰি লবা। আৰু প্ৰটন যিমানটা থাকে ইয়াৰ চাৰিওফালে সাধাৰণ অৱস্থাত ইলেক্ট্ৰনো সিমানটাই থাকিব লাগিব। যদি প্ৰটন বেছি থাকে তেতিয়াহলে কি হব? পৰমাণুটো প্ৰথম হৈ নাথাকে, পৰমাণুটোৱে ধনাত্মক আধান দেখাব। আৰু যদি ইলেক্ট্ৰন বেছি থাকে তেতিয়াহলে কি হব? পৰমাণুটোৱে ঋণাত্মক আদান বেছি দেখাব, মানে পরমাণুটো এজে হল কি হব, ঋণাত্মক হব। কিন্তু আমি জানো পরমাণু এটা সাধারণ অবস্থাত প্রথম হিসাবে থাকে, ই যদি প্রথম হব লাগে তেতিয়াহলে কি হব, তাত প্রথম যিমান থাকে তাত ইলেকট্রনও সিমানে থাকিব আৰু নিউট্রনও সিমানে থাকিব। মানে পরমাণু এটা প্রটন, নিউট্রন আৰু ইলেকট্রন সমান সমান সংখ্যাত থাকে। এখিনি লাগে তোমালোকে ধরব পারিলা? তো প্রোটন আর নিউট্রন নিউক্লিয়াসত থাকিব আর ইয়ার চারিওফালের কক্ষপথবর ইলেকট্রনবর নির্দিষ্ট কক্ষপথর এনেকে ঘুরে থাকিব। হয়ে গেল। এতিয়া তোমালোকে এই ইলেকট্রনবর কোনটো কক্ষপথত কিমান হিসাবে থাকে, কেনেকে ঘুরে থাকে, সেইবোৰ আমি এতিয়া পড়িম। তো নীল বোরে যেতিয়া প্রথম এই আর্হিটো দিছিলে, তেওঁ এই কক্ষপথবরক কিছুমান নাম দিছিলে। এই নিউক্লিয়াসৰ আটাইতকৈ ওচৰৰ যিটো, সেইটোক এক নম্বৰ পথ, কক্ষপথ বা সেল, সেল বুলি কৈছিলে, ঠিক আছে, সেল বা শক্তি স্তৰ, ইয়াকে সেল বা শক্তি স্তৰ বুলি কোৱা হয়, ঠিক আছে। এইকেইটা হল বিভিন্ন শক্তি স্তৰ। তো যিটো ভিতৰৰ পৰা এক নম্বৰ, দুই নম্বৰ, তিনি নম্বৰ এনেকে বাহিৰলৈ নম্বৰবোৰ বাঢ়ি যায়। নিউক্লিয়াছৰ আটাইতকৈ ওচৰতো কি হয়, এক নম্বৰ শক্তি স্তৰ, তাৰ নেক্সটটো দুই নম্বৰ, তিনি নম্বৰ, চাৰি নম্বৰ। আৰু এই শক্তি স্তৰবোৰৰ নাম কি? কে এল এম এন। নিউক্লিয়াছৰ আটাইতকৈ ওচৰৰটোৰ নাম হল কে চেল বা কে শক্তি স্তৰ, তাৰপিছৰটো এল, তাৰপিছৰটো এম আৰু এন। এইটো কি ইংৰাজীৰ এলফাবেটৰ সহায়ত বাঢ়ি গৈছে, কে এল এম এন। আৰু যদি থাকে অ' হ'ব, আৰু যদি থাকে পি হ'ব, এনেকে থাকে, ইমান বেছিলৈকে নাথাকে বাৰু, বাট ষ্টিল এইখিনি হৈ গ'ল আমাৰ শক্তি স্তৰ। এতিয়া চোৱা তোমালোকে এই শক্তি স্তৰবোৰত য'তে যেনেকে তেনেকে ইলেক্ট্ৰন নাথাকে, মানে এনেকুৱা নহয় যে ভিতৰতে বিশটা থাকিলে, ইয়াতে এটা থাকিলে, ইয়াতে তিনিটা থাকিলে, এনেকুৱা নহয়। কিছুমান নির্দিষ্ট নিয়ম মানি চলি এই কক্ষপথবোৰত ইলেকট্ৰনবোৰ ঘূৰি থাকে। তো এই নিয়মবোৰ নো কি? চোৱা, এইটো হৈছে ইলেকট্ৰনৰ সংখ্যাৰ নিয়ম, ই ইকুৱেল টু টুৱাইছ
n squared. E মানে মই কি বুজাইছো হেই কক্ষপথত কিমানটা ইলেকট্রন থাকিব আৰু এই কক্ষপথত n কি বুজাইছে k নম্বৰ কক্ষপথ তো n equal to 1 হলে এক নম্বৰ কক্ষপথটো বুজাব দুই হলে l কক্ষপথটো তিনি হলে m টো আৰু চাৰি হলে n নম্বৰ কক্ষপথটো বুজাব তো আহা আমি এই ফৰ্মুলাটো ব্যৱহাৰ কৰি এক নম্বৰ কক্ষপথত কিমানটা ইলেকট্রন ঘূৰিব পাৰে আৰু এটো মেক্সিমাম ইয়াতে কম হ'ব পাৰে কিন্তু ইয়াতে বেছি হ'ব নোৱাৰে তো এক নম্বৰটো চা 2 ইনটু n কিমান হ'ব ইয়াতে এটো এক নম্বৰ কক্ষপথ হয়নে নাই গতিকে ইয়াতে হ'ব n 1 স্কোৱাৰ তো 1 ৰ বৰ্গ কিমান 1 স্কোৱাৰ মানে 1 2 পূৰণ 1 2 তাৰ মানে কি হ'ল এক নম্বৰ যেটো কক্ষপথ k নম্বৰ কক্ষপথ বা শক্তি স্তৰত কিমানটা ইলেকট্রন থাকিব পাৰে দুটা ধৰি লোৱা হ'ল এটা পৰমাণু আছে যত তিনিটা ইলেকট্রন আছে হাইড্রোজেন হিলিয়াম লিথিয়াম তোমালোক মই পিছত বুজাই দিম বাৰু নামবোৰ মই কেনেকে কৈ আছো ধৰা হ'ল লিথিয়াম তোমালোকে লিথিয়াম নিশ্চয় নাম শুনিছা বেটাৰী ব্যৱহাৰ হয় বেটাৰী বনাবলৈ লিথিয়াম ব্যৱহাৰ হয় এই লিথিয়ামটো তিনিটা ইলেকট্রন থাকে তো লিথিয়ামৰ তিনিটা ইলেকট্রন যদি হয় তাৰ প্ৰথম দুটা ইলেকট্রন কত সোমাব এই এক নম্বৰ কক্ষপথটো সোমাব ইয়াতে এটা এটা সোমালে আৰু ইয়াতে এটা সোমালে আৰু ই কন্টিনিউ ঘূৰি থাকিব ইয়া তিন নম্বৰটো কত সোমাব তাৰ পিছত কিয় কাৰণ এক নম্বৰ কক্ষপথত দুটাতকৈ বেছি ইলেকট্রন থাকিব নোৱাৰে তো তিন নম্বৰটো কত সোমালে দুই নম্বৰ কক্ষপথত এতিয়া দুই নম্বৰৰ ফৰ্মুলাটো যদি মই বহাই চাও দুই নম্বৰৰ ফৰ্মুলাটো কি হ'ব সোৱা দুই আছিলে দুই পূৰণ n ইয়াতে n কিমান হয় আমাৰ এটো দুই নম্বৰ কক্ষপথ তো দুই নম্বৰ কক্ষপথত 2 স্কোৱাৰ কিমান 4 4 ইনটু 2 8 তো দুই নম্বৰটোত মেক্সিমাম কিমান থাকিব পাৰে আঠটা আঠটাতকৈ বেছি ইলেকট্ৰন দুই নম্বৰ কক্ষপথত থাকিব নোৱাৰে তো 1 2 3 4 5 6 7 8 8 আৰু 2 10 হৈ গ'ল ধৰা হ'ল এটা এনেকুৱা পৰমাণু আছে য'ত 11টা ইলেক্ট্ৰন আছে 11টা ইলেক্ট্ৰন থকা পৰমাণুটো হ'ল সোডিয়াম মই যা উদাহৰণ হে দিছো দে সোডিয়াম সোডিয়ামত কিমান এক পৰমাণুত 11টা ইলেক্ট্ৰন থাকে তো এতিয়া 11টা হলে দুটা আৰু বাহিৰত আছে 8টা 8 2 10টা হৈ গ'ল 11 নম্বৰটো ক'ত যাব বাহিৰত তাৰ পিছত যদি তুমি 12 নম্বৰ সোডিয়াম ম্যাগনেসিয়াম ধৰিবা তোমালোকে নিশ্চয় ম্যাগনেসিয়ামৰ নাম শুনিছা ম্যাগনেসিয়ামত কেটা থাকে 12টা থাকে যদি 12টা পৰমাণু যুক্ত সৰি ইলেক্ট্ৰন যুক্ত কিবা এটা পৰমাণুৰ এনেকে আকিব লাগে আহি তোমালোকে কি কৰিবা দুটা ভিতৰত দিলা তাৰ পিছত 8টা দিলা তাৰ পিছত ইয়াতে আহি যাব দুই নম্বৰটো 12টা এনেকে 12টা হৈ গ'ল 13টা 14টা এনেকে তিন নম্বৰটো কিমান মেক্সিমাম ইলেকট্ৰন থাকিব পাৰে দুই পূৰণ তিনি নম্বৰ চেল হয়নে নাই গতিকে তিনি স্কুৱেৰ তিনি স্কুৱেৰ কিমান হয় ন তিনিৰ বৰ্গ ন ন পূৰণ দুই ওঠৰ মানে তিনি নম্বৰ চেলত কিমানটা মেক্সিমাম আটাইতকৈ বেছি কিমানটা ইলেকট্ৰন থাকিব পাৰে ওঠৰটা এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ দহ এঘাৰ বাৰ তেৰ চৈধ্য পোন্ধৰ ষোল্ল সোতৰ ওঠৰ তো এনেকে যিমানে বাহিৰলৈ যাব তাত সেই কক্ষপথটোত সোমাব পৰা ইলেকট্ৰনৰ সংখ্যা বাঢ়ি যাব মেক্সিমাম হ'ব তো এইটো হিচাপত তোমালোকে এইখিনি লিখিবা এই যে ইলেকট্ৰনবোৰ দিছো এইবোৰ তোমালোকে আঁকি লোৱা তো এই বোৰ্ডত মই যিখিনি কথা লিখিছো সেই গোটেইখিনি তোমালোকে আঁকি লোৱা এইখিনি তোমালোকে আঁকি লোৱা তো এই যে মই পৰমাণুবোৰৰ কথা কৈ আছো তাৰপিছত বিভিন্ন ধৰণৰ পদাৰ্থৰ মই নামো লৈ আছো যেনেকে হাইড্ৰজেন অক্সিজেন ক্লৰিন ফ্লৰিন হিলিয়াম এনেকে বিভিন্ন ধৰণৰ পদাৰ্থবোৰৰ যিবোৰ পৰমাণু আছে সেই পৰমাণু এইমাত্ৰ যিটো মই বিন্যাস আঁকিলো সেই বিন্যাস অনুযায়ী এখন
তালিকা বনোৱা আছে পৰ্যাবৃত্ত তালিকা বুলি কয় মূল পায় এই মূলবোৰ আচলতে কেনেকে বেলেগ বেলেগ হয় সেই মূলবোৰৰ যিবোৰ পৰমাণু আছে সেই পৰমাণুত প্ৰতিটো পৰমাণুতে কিমানটা প্ৰটন আছে বা কিমানটা ইলেক্ট্ৰন আছে তাৰ ওপৰত ভিত্তি কৰি এটা মূল আনটোৰ পৰা পৃথক হয় মানে পৰমাণুৰ যিটো গঠন তাত থকা প্ৰটন ইলেক্ট্ৰন আৰু নিউট্ৰনৰ সংখ্যাই এটা মূলক আন এটা মূলৰ পৰা পৃথক কৰে আৰু এই তালিকাখনত এই 118টা মূলৰ কি আছে প্ৰতিটোৰে নামটো দিয়া আছে তাৰ চিহ্নটো দিয়া আছে আৰু তাৰ বিভিন্ন ধৰণৰ ইনফৰমেশ্যনৰ লগতে সেইটো থকা প্ৰটন আৰু ইলেক্ট্ৰনৰ সংখ্যাও দিয়া আছে আৰু আমি ইতিমধ্যে জানো যে পৰমাণু এটাত প্ৰটন যিমানটা থাকে ইলেক্ট্ৰনো সিমানটাই থাকে প্ৰটন যিমানটা থাকে ইলেক্ট্ৰনো সিমানটাই থাকে তো এক নম্বৰ যিটো মূল আছে সেইটো হ'ল হাইড্ৰোজেন হাইড্ৰোজেন তোমালোকক কিতাপত এখন টেবুল দিয়া আছে এই টেবুলখন মই এই টেবুলখনৰ কেইটামান মূলৰ কথা বুজাই দিম আৰু বাকীবোৰ যদি তোমালোকে এই মূলৰ যিটো মেইন থিয়ৰি সেইটো বুজি পোৱা এই গোটেই টেবুলখনত কি আছে বুজিব পাৰিবা মই যিমানকেইটা পাৰোঁ বুজাই দিম আৰু তোমালোকক এটা কাৰ্যকলাপো দিছে কাৰ্যকলাপটোত কি কৈছে তোমালোকক এনেকে বিভিন্ন মৌলৰ কি আঁকিব দিছে পাৰমাণৱিক গঠন বিন্যাস স্থিতিশীল পাৰমাণৱিক আৰ্হি আঁকিব দিছে স্থিতিশীল পাৰমাণৱিক আৰ্হি এতিয়া আমি কি কৰিম স্থিতিশীল তোমালোকৰ কিতাপত 18টা মৌলৰ কথা দিয়া আছে আৰু এই 18টা মূলৰ তোমালোকে একফালৰ পৰা নাম মুখস্থ কৰিবা কাৰণ প্ৰতিটোতে এটা এটাকে পৰমাণৱিক সংখ্যা বাঢ়ি যায় আৰু সেনেকে বাঢ়ি যোৱাৰ লগে লগে তোমালোকে যদি চিৰিয়েলি নামকেইটা মনত ৰাখা তোমালোকে জাষ্ট নামকেইটা এক পিনৰ পৰা মাতিলে কোনটো মূলত কিমানটা প্ৰটন আৰু ইলেক্ট্ৰন আছে গম পাই যাবা যেনেকে ধৰিলা মই এতিয়া মাতিছো হাইড্ৰোজেন হিলিয়াম লিথিয়াম বেৰিলিয়াম বৰণ কাৰ্বন নাইট্ৰজেন অক্সিজেন ফ্লুৰিন নিয়ন চডিয়াম মেগনেচিয়াম এলুমিনিয়াম এনেকে যে মই মাতি আছো লগতে মই গণিও আছো নে নাই এতিয়া মই এলুমিনিয়ামটো ক'ত ৰখিছো 13 নম্বৰত ৰখিছো তাৰমানে কি হ'ব এলুমিনিয়ামৰ পাৰমাণৱিক সংখ্যা কিমান হয় 13 মানে এলুমিনিয়ামত 13টা প্ৰটন আছে আৰু 13টা ইলেক্ট্ৰন আছে গতিকে তোমালোকে যদি 18টা এনেকে চিৰিয়েলি নাম্বাৰ ৱাইজ মনত ৰাখা তেতিয়াহ'লে তোমালোকে যিকোনো এই 18টাৰ যিকোনো এটা মূল দিলে তোমালোকে অতি সহজে তাৰ স্থিতিশীল পাৰমাণৱিক আৰ্হি আঁকিব পাৰিবা সাধাৰণতে মূলটোৰ চিহ্ন আহে কিন্তু কেতিয়াবা এনেকুৱা হয় যে সেই
अल्फाबेट किते बाय दुता बस्तु एक लगे थके तेतिया की हो दुइ नंबर अल्फाबेट तु बा आने ता अल्फाबेट यार लगत होरु हात आहे डांगर हात प्रथम अल्फाबेट तु आहे आरो होरु हात बेलेग एता अल्फाबेट तुमालके आहिले गम्बा एता हाइड्रोजनर चिन्ह की हो एच পারমাণবিক সংখ্যা আছে হাইড্রোজেন এক নম্বৰ আছে নে নাই গতিকে পারমাণবিক সংখ্যা কি হ'ব এক পারমাণবিক সংখ্যা যিটো হয় সেইটোৱে প্ৰটনৰ সংখ্যা হয় আৰু যদি ইয়াৰে পৰমাণুটো সুস্থিৰ হ'ব লাগে মানে না ধনাত্মক না ঋণাত্মক প্ৰথম হ'ব লাগে তেতিয়া হলে প্ৰটনৰ সংখ্যা যিমান ইলেক্ট্ৰনৰ সংখ্যা কিমান হ'ব লাগিব নে নাই হৈ গ'ল গতিকে হাইড্রোজেনত পারমাণবিক সংখ্যা এক प्रोटॉन से एता इलेक्ट्रॉन से एता और हाइड्रोजन एने एता एकमात्र मूल जार जत न्यूट्रनर संख्या शून्य हाइड्रोजनर बाहिरे आन कतो नाय जत न्यूट्रनर संख्या शून्य हय बाकी हो सबते प्रोटॉनर संख्या जिमान इलेक्ट्रनर संख्या किमान हाइड्रोजनत शून्य तो एतिया सो हाइड्रोजनत प्रोटॉन আছে एता प्रोटॉन तो को থাকিবো এতিয়া মই যদি আহি তো আকু प्रोटॉन इलेक्ट्रॉन गए तुम लोग बाहर इलेक्ट्रॉन क्या आंकिले हाइड्रोजन तो हाइड्रोजन पिछर मूल तो हल हिलियम कथा तुम लोग हाइड्रोजन हरे आरम्भ हिलियम हरे आरम्भ कन्फ्यूजन हम ना हिलियम हाइड्रोजन हिलियम हाइड्रोजन एक नम्बर मूल पारमाणविक संख्या एक हिलियम दु नम्बर मूल पारमाणविक संख्या दुई जो हिलियम दुई है प्रोटन कैटा थको दूटा कारण आम कि जानू पारमाणविक संख्या जी প্রোটনৰ সংখ্যা কিমানে হয় প্রোটন যদি দুটা ইলেকট্রন কেটা হব দুটা আৰু আমি কি জানো যে নিউক্লিয়াসত প্রোটন যিমানটা থাকে নিউট্রনো কিমানটা থাকে সাধারণ অবস্থা হ্যাঁ সো এটো এক্সেপশনাল কেস এটো এক্সেপশনাল তার উপরে জীব বহুত ডাঙৰ ডাঙৰ পৰমাণু হেবো তোমালোকক নালাগে গতিকে তোমালোকে ক্লাস 9 ৰ হিসাবত क्रम अनुसार नाम तो जाना बाकी गुटे खिनि तुम लोग पॉजिटिव क्यों दिसु कारण न्यूक्लियस प्रोटॉन थाके सॉरी एटा माने कि जिमानटा पारमाणविक संख्या इमानटा प्रोटॉन थाके आरो न्यूट्रॉन थाके प्रोटॉन तो धनात्मक हय गतिके न्यूक्लियस तो एनेके धनात्मक दिस तार पिसर दिसु म एटा कक्षपथ इतिहास ए कक्षपथत इलेक्ट्रॉन केटा घुरी थाकिबो दुटा याते एटा दिम आरो याते साधारणते आमी অপোজিট সাইডত ইলেকট্রন ঘুরিও কারণ এনেকে ঘুরি থাকতে উছরা উছরিকে নুঘুরেই এনেকে ডিসটেন্স মেইনটেইন করিয়ে ঘুরে হাইড্রোজেন হৈ গ'ল দুই নম্বর হিলিয়াম তিন নম্বর তো হৈ গ'ল লিথিয়াম এল আই লিথিয়াম তো এল আই এল দিয়া নাই কারণ দিয়া নাই আর চিহ্ন তোমালকে এনেকে মন রাখিবা চিহ্ন লিথিয়ামর এল আই সো এক हाइड्रोजन हीलियम लिथियम के नंबर 3 नंबर यदि ये तो 3 है ए आटाई पर किमान किमान होबो 3 इफाल इफाल के आंकी बोलिबो ना होले नाटिबो सो लिथियम तो यदि म याते आकु एता धनात्मक दिलु न्यूक्लियस तो दिलु म ओ न्यूक्लियस तो दियार पिस एता कक्षपथ राखिलु
হব কিয় কারণ এই মাত্র আমি এটা ফর্মুলা হেতিছো যে কক্ষপথত কিমানটা ইলেকট্রন থাকিব পারে এই ফর্মুলা মতে কি আছিল 2n স্কয়ার তে এক নম্বর কক্ষপথত কিমান থাকিব 2 পূরণ 1 স্কয়ার x স্কয়ার 1 এর বর্গ 1 1 ইনটু 2 2 তো এক নম্বর কক্ষপথত সর্বাধিক কিমানটা ইলেকট্রন থাকিব পারে দুটা ইয়ালেকে ঠিকই আছিলে মানে কি এই 3 নম্বরটো কোন যাব এক নম্বর কক্ষপথটো ফিলাপ হৈ গল 3 নম্বর ইলেকট্রনটো প্রথম কক্ষপথত সোমাব নোৱাৰে কারণ প্রথম কক্ষপথত সর্বাধিক দুটা হে ইলেকট্রন সোমাব পারে অতিকে মই ইয়াৰ পিছত আৰু এটা কক্ষপথ আকিব লাগিব আকিলো আৰু এটা কক্ষপথ এটা 3 নম্বৰটো মই আছে 2 নম্বৰ কক্ষপথত আহি যাব বুজি পালা একেদৰে হাইড্রোজেন হিলিয়াম লিথিয়াম এবাৰ আহিব বেৰিলিয়াম इलेक्ट्रन चारिपिने घूरी थी लगे प्रथम कक्षपथत दुटा दिल चार हम लगे ने ना बाकी दुटा क्या पीछर कक्ष কক্ষপথত কেটা বহাব পাৰো মেক্সিমাম এই মাত্ৰ মই কৰি দেখাইছিলো নে নাই
দুই পূরণ দু স্কোয়ার, দুই দুই গুণ চারি, চারি দুই গুণ আট। দুই নম্বর কক্ষপথত কিমান হব পারে? আটটা। দুই তিনি চারি পাঁচ ছয় সাত আট, আটটা ইলেকট্রন হয়ে গেল দুই নম্বর কক্ষপথ। এটা মুঠ কিমানটা হল? এক দুই তিনি চারি পাঁচ ছয় সাত আট ন দহটা। কিন্তু আমাক সোডিয়ামত লাগে কেইটা? এগারোটা। গতি এগারো নম্বর আঁকিবলে মই আর একটা কক্ষপথ বড়াব লাগিব। এই কক্ষপথ মই আর একটা দি দিলো, এটা বেলেগকে দিব নালাগে দে, কোনোবা এটা এটা ফিল আপ কৰি দিব। তো এটো কি হৈ গল? মোৰ এগারো নম্বর ইলেকট্রন হৈ গল। তো এগারো নম্বর সোডিয়াম কমপ্লিট হৈ গল। সোডিয়ামৰ পিছত কি আহিব? নিয়ন সোডিয়াম, ম্যাগনেসিয়াম আহিব। ম্যাগনেসিয়াম, ম্যাগনেসিয়ামৰ ফৰ্মুলা হল এম জি, এইটো বাৰ। তো এইটো যদি বাৰ, এইটো বাৰ, এইটো বাৰ, এইটো বাৰ, তো এইটো সোডিয়ামত আছিলে এঘাৰ। মই যদি এইটো ম্যাগনেসিয়াম কৰিব লাগে কি কৰিম? মই আৰু এটা বঢ়াই দিম, সোডিয়াম ম্যাগনেসিয়াম। মই যদি এলুমিনিয়াম হয়, এলুমিনিয়াম কিমান? তেৰ। এলুমিনিয়াম তেৰ, তেৰ তেৰ সব তেৰ হয়নে নাই? পাৰমাণৱিক সংখ্যা যিমান বাকীবোৰ মিলি যায়। তেরো হলে দুই ভিতর তার বাইর আট, আঠে দুই দশ, এগারো বারো তেরো, এনেকে গৈ গৈ এটা সময় কি হব? ইয়াতে ওঠরটা হব। তারপর আকৌ নেক্সট যেটো সেল তালৈকে গুছি যাব। তো তোমালোকে নিশ্চয়কে এইখিনি কেনেকে আঁকিব লাগে বুঝি পালা। তোমালোকে এই টেবুলখন এনেকে আঁকিবা। চোৱা এতিয়া মই এই টেবুলখন তোমালোকক কি আছে দেখাম। তোমালোকক অলরেডি এই টেবুলখন মই ইয়াতে বুজাইছো। এতিয়া এই টেবুলখন চোৱা। মৌলৰ নাম, চিহ্ন, পাৰমাণৱিক সংখ্যা, প্ৰটনৰ সংখ্যা, নিউট্ৰনৰ সংখ্যা, ইলেক্ট্ৰনৰ সংখ্যা, ইলেক্ট্ৰনৰ বন্টন। বন্টন মানে কি? ইয়াতে কোনটো কক্ষপথত কিমানটা ইলেক্ট্ৰন আছে সেইটো ইয়াতে লিখি দেখাইছে। আৰু যৌজতাটো আমি নেক্সট ক্লাছত পঢ়িম, ঠিক আছে? আজি যৌজতা নপঢ়ো। চোৱা, হাইড্ৰজেনৰ চিহ্ন এইচ, পাৰমাণৱিক সংখ্যা এক এক, প্ৰটনৰ সংখ্যা এটা, নিউট্ৰনৰ সংখ্যা নাই, ইলেক্ট্ৰনৰ সংখ্যা এটা, হিলিয়াম দুই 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 দুই, চোৱা সব মিলি আছে তিনি তিনি, নিউট্ৰন ইয়াতে এটা বাঢ়িছে চাৰি পাঁচ ছয়। গতিকে এই নিউট্ৰনৰ সংখ্যাবোৰ তোমালোকে ইয়াৰ মতে দিবা দেই। মোৰ এইটো ভুল হৈছে বাৰু, নিউট্ৰনৰ সংখ্যাবোৰ একদম ইয়াৰ লগত মিলি নাযায়, এইটো ভুল হৈছে। আৰু নিউট্ৰনৰ সংখ্যা তোমালোকক নুসুধিও পৰীক্ষাত, গতিকে নিউট্ৰনৰ সংখ্যা তোমালোকে মুখস্থ কৰিব নালাগে। হিলিয়ামত দুটা আছে, লিথিয়ামত চাৰিটা, বেৰিলিয়ামত পাঁচটা, নিউট্ৰনৰ সংখ্যা বেলেগ বেলেগ। মই তোমালোকক এটা ভুল বস্তু শিকালো, তো এতিয়া সেইটো মই আকৌ শুধৰাই দিওঁ। মই কি কৈছিলো যে সাধাৰণতে নিউট্ৰনৰ সংখ্যা সমান থাকে, কিছুমানতহে বেছি থাকে, কিন্তু মই সেইটো ভুল কোৱা গৈছিলে। ভুল মানে নিউট্ৰনৰ সংখ্যা কিছুমান বেলেগ বেলেগ ফেক্টৰৰ ওপৰত ডিপেণ্ড কৰি বেছি হৈ যায়। ইয়াতে দুটা হব, ঠিকে আছে, ইয়াতে দুটা, ইয়াতে তিনিটা হলো নে চাৰিটা, এনেকে বেলেগ বেলেগ হয়। তো তোমালোকে কেৱল তালিকাখন চাই নিউট্ৰনৰ সংখ্যাবোৰ লিখি থবা, কিন্তু নিউট্ৰনৰ সংখ্যা পৰীক্ষাৰ কাৰণে তোমালোকৰ কাৰণে ইম্পৰ্টেণ্ট নহয়, হ'ব? তো এনেকে তোমালোকে নিশ্চয় আহিব ৰাখিব পাৰিবা। এই যে ওঠৰটা মূল আছে, ইয়াৰে প্ৰতিটোতে এই ওঠৰটা মূলৰ তোমালোকে প্ৰতিটোৰে স্থিতিশীল পাৰমাণৱিক আৰ্হি আঁকিবা আৰু মোলে পঠাবা। তোমালোকে কৰিছা নে নাই? তোমালোকে নিশ্চয় তালিকাখন বুজি পাইছা। এই নিউট্ৰনৰ সংখ্যা কিছুমানত মিলিব, কিছুমানত নিমিলে, গতিকে তালিকাৰ পৰা চাই নিউট্ৰন খিনি ভৰাই লবা তোমালোকে, ঠিক আছে? এতিয়া তোমালোকে পাৰমাণৱিক আৰ্হিৰ মেইন কথাখিনি শিকিলা, আৰু এটা পইণ্ট আছে পাৰমাণৱিক আৰ্হিৰ, সেইটো আমি আলোচনা কৰিম। এইখিনি মই মচি দিছো, কোনোবাই যদি স্ক্ৰীনশ্বট ল'ব বিচৰা ল'ব পাৰা। পাৰমাণৱিক আৰ্হিৰ লাষ্ট যিটো পইণ্ট আছে, সেই পইণ্টটোত কি কৈছে যে মৌলৰ যিটো, চোৱা, এক নম্বৰত কেইটা দেখিব পাৰে? দুটা। দুই নম্বৰত পাৰে আঠটা, আঠ। তিনি নম্বৰত কিমান পাৰে? এইবাৰটো আমি কি পাইছিলো? দুই পূৰণ থ্ৰী স্কুৱেৰ, দুই পূৰণ ন, ওঠৰটা। তিনি নম্বৰত কেইটা থাকিব পাৰে? ওঠৰটা। তো মই আঁকিলো তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ ওঠৰটা, ঠিক আছে?
বেশিও হব পারে দে গনি সবাই 1 2 3 4 5 6 7 8 9 10 15 16 তো উঠনা হয় বেশি উঠরটা আছে ঠিক আছে তো এই মতে তো তোমাকে আকিব জানা কিন্তু 3 নম্বর তো কি কইছে যে যদি এই যেটু কি বলি কও মানে কক্ষপথ এই কক্ষপথটো যদি অন্তি বহির্তম কক্ষপথ হয় মানে ইয়ার বাহিরত আৰু কক্ষপথ নাই ইয়ার বাহিরত যদি কক্ষপথ আছে তাহলে 2 যোগ 8 আছে 2 10 10 আৰু 18 কিমান হ'ব 28 যদি 29 নম্বৰটো তোমালোকে আকিব লাগে তেতিয়াহে এনেকে আকিবা কিন্তু যদি তোমালোকে 28 নম্বৰটো আকিব লাগে তেতিয়াহে তোমালোকে এনেকে আকি থব নোৱাৰা কাৰণ কি যেটো 3 নম্বৰ পইণ্ট এই পারমাণবিক আৰু হেতু কি কৈছে যেটো বহিঃতম কক্ষপথ হ'ব তাতে আটাতকৈ বেছি পরম ইলেকট্রন থাকিব নোৱাৰে এটো যদি বহিঃতম হয় তেতিয়াহে ইয়াতে আটাতকৈ বেছি ইলেকট্রন থাকিব নোৱাৰে মানে যদি তোমালোকৰ 2 যোগ 18 সৰি আছে 2 10 হৈ গ'ল एघारो पारा बारो पारा तेरो चौध पंद्रह षोल सतर ऊर ऊर नम्बर मूल लेकिन तुम लोग आंकब पारा एक प्रब्लेम ना किस नम्बर तो जो तुम लोग आंकब लगे ऊनस नम्बर तो आसलते कि तीन नम्बर कक्षपथ है ना तीन नम्बर कक्षपथ ऊर ऊर इलेक्ट्रन लगे हम पे कि ऊनस नम्बर मूल है তোমালকে 19 নম্বর ইলেকট্রনটো ইয়াতে আকিব নোৱাৰা কিয় কাৰণ যেটো বহিঃতম কক্ষপথ হে বহিঃতম কক্ষপথটো আটাতকৈ বেছি ইলেকট্রন থাকিব নোৱাৰে সর্বোচ্চ ইলেকট্রনৰ সংখ্যা 8 ওদিকে 19 নম্বর ইলেকট্রনটো কি হ'ব 4 নম্বর কক্ষপথত গুছি যাব তাৰ পিছত যদি 20 হয় তেতিয়াহে কি হ'ব এইটোতো বহিঃতম হ'ল এইটো ইয়াত আঁকিব পাৰি গতিকে ওঠৰৰ পিছত বস্তুবোৰ কমপ্লিকেটেড হৈ যায় গতিকে তোমালোকে ক্লাছ নাইনলৈকে কেৱল ওঠৰ নম্বৰ মূললৈকে জানিলেই হ'ব ওঠৰৰ পিছত কোনটো ইলেক্ট্ৰন এইটোত থাকিব কোনটো তাৰ ভিতৰত সোমাব এইটো কিছুমান আৰু নতুন নতুন নিয়ম আহি যায় সেইবোৰ আমাক নালাগে তো এতিয়া আমি নিয়মকেইটা কিতাপত চাই মই আৰু এবাৰ কৈ দিওঁ তোমালোকে নিশ্চয়কৈ বুজি পাইছা বেলেগ বেলেগ কক্ষপথবোৰত ইলেকট্ৰনবোৰ কি দৰে ভগোৱা হৈছে পৰমাণুৰ বেলেগ বেলেগ কক্ষপথত ইলেকট্ৰনৰ বণ্টন মানে কেনেকে ইলেকট্ৰনবোৰ ভগাই দিব ডিষ্ট্ৰিবিউট কৰিব বণ্টন কেনে হ'ব তাৰ দিহা বৰে দিছিল বৰ মানে এই মানুহজন যোনে প্ৰথম এই পৰমাণুৰ আৰ্হিটো দিছিল বৰে কি দিছিল বেলেগ বেলেগ শক্তি স্তৰ বা চেলবোৰত ইলেকট্ৰনৰ সংখ্যা লিখোঁতে তলৰ নিয়মবোৰ মানি চলা হয় এক নম্বৰ এটা চেলত থকা ইলেকট্ৰনৰ সৰ্বোচ্চ সংখ্যা টুৱাইচ এন স্কুৱেৰ এইটো ৰবা আমাৰ এইটো তিন নম্বৰত এনেকৈ আমি ওলাইছিলোঁ নে নাই এক নম্বৰত দুটা দুই নম্বৰত আঠটা কোনটো ফৰ্মুলা ব্যৱহাৰ কৰি এই টুৱাইচ এন স্কুৱেৰ ফৰ্মুলাটো ব্যৱহাৰ কৰি এইটো হৈ গ'ল এক নম্বৰ নিয়ম সংকেত টুৱাইচ এন স্কুৱেৰ সংকেতেৰে প্ৰকাশ কৰা হয় এনক কক্ষপথৰ সংখ্যা বা শক্তি স্তৰ সূচক বোলা হয় যেনেকে এইটো এক নম্বৰ কক্ষপথ এইটো দুই নম্বৰ এইটো তিনি নম্বৰ এইটো চাৰি নম্বৰ তো সেই এনেৰে আমি কি কৰোঁ কক্ষপথৰ সংখ্যা বুজাওঁ গতিকে বেলেগ বেলেগ চেলত ইলেকট্ৰনৰ সংখ্যা সৰ্বোচ্চ সংখ্যা এনেধৰণৰ প্ৰথম কক্ষপথত দুই পূৰণ ওৱান স্কুৱেৰ দুই দ্বিতীয় কে প্ৰথমটো কে দুই নম্বৰটো এল এলত দুই পূৰণ টু স্কুৱেৰ এইট তিনি নম্বৰত দুই পূৰণ থ্ৰী স্কুৱেৰ এইটিন আৰু চাৰি নম্বৰত দুই পূৰণ ফ'ৰ স্কুৱেৰ থাৰ্টি টু একেদৰে আন আন চেলৰো ইলেক্ট্ৰনৰ সংখ্যা উলিয়াব পাৰি তোমালোকে এই ওঠৰলৈকে ওলালে হৈ যাব তাতকৈ বেছি নালাগে দুই নম্বৰটো কি পৰমাণুৰ বহিঃতম কক্ষপথত থাকিব পৰা ইলেক্ট্ৰনৰ সংখ্যা সর্বোচ্চ সংখ্যা আঠ এইমাত্র মই কলো তিন নম্বরটোত
ফোকাস হয় নাই হওয়া তিন নম্বরটুত কি হয় উনৈশ নম্বরটু যদি হয় আমি ডাইরেক্ট এই তিন নম্বরটুত ওঠরতো থাকিব পারে গতিকে উনৈশ নম্বরটু ইয়াতে ডাইরেক্ট ঘরাই দিব পারি কিন্তু নোৱাৰো হেতু আমি কি করিম চারি নম্বরলে লৈ যাব লাগিব আৰু চারি নম্বরটু কি কৈছে ভিতৰৰ নিম্নতম শক্তিৰ সেলবোৰ পূর্ণ নোহোৱা পর্যন্ত এটা নির্দিষ্ট সেলত ইলেকট্রন সোমাব নোৱাৰে অর্থাৎ সেলবোৰ ক্রমশ ইহতর শক্তিক্রম অনুযায়ী পূর্ণ হয় এই কথাটো মই বুঝাইছোঁ কিন্তু আৰু এবাৰ মই কৈ দিছোঁ যে কি কৈছে চিত্র 4.4 প্রথম ওঠরটা মৌলর পারমাণবিক গঠন নকশারে দেখুয়া হয়েছে মই তোমালক কেটামান দেখাইছিল ইয়াতে গোটে ওঠরটা আঁকিছে তোমালকে এই ওঠরটা চাই চাই নাকিবা প্রথম নিজে করে লবা তারপর মিলিছে নাই মিলাই চাবা আর এই টেবুলখনের এই নামটো এই ওঠরটা নাম ক্রম অনুসরি যাতে সকলে আজির ভিতরতে মুখস্থ করা এইটো নাইনতো লাগিব টেনতো লাগিব টেনত ওঠরটালৈ হয়ে যাব ইলেভেন টুয়েলভলৈ ত্ৰিশলৈকে লাগিব তো টেনলৈকে তোমালোকে ওঠৰটালৈ মুখস্থ কৰিবা তো আজি প্ৰশ্নাৱলীবোৰ আলোচনা নকৰোঁ ইয়ালৈকে তোমালোকে প্ৰশ্নাৱলীখিনি নিজে চেষ্টা কৰিবা পাৰিলে ভাল নোৱাৰিলে মই নেক্সট ক্লাছত কৰাই দিম তোমালোকৰ আজি ক্লাছৰ হোমৱৰ্ক হ'ল ওঠৰটা মূলৰ নাম ক্ৰম অনুযায়ী মুখস্থ কৰা আৰু এই ওঠৰটা মূলৰ পারমাণবিক আর্হি আঁকা আঁকি পেলাই ইটোর লগত মিলাই চাবা যে তোমালোকৰ হৈছে নে নাই লগতে চিহ্নটো এইখিনিয়ে তোমালোকৰ আজিৰ হোমৱৰ্ক ইয়াৰ পিছৰ ক্লাছত মই প্ৰশ্নাৱলী কেইটা কৰি দিম আৰু যোগ্যতাৰ বিষয়ে আলোচনা কৰিম আজি ক্লাছটো ইমানতে এৰিছো থেংক ইউ